লাভ মেৰেজে হৈছিলে, লাভ মেৰেজ মই বহুত সৰু আছিলো তেতিয়া, হয়তো চাগে তেতিয়া লাভ কি বস্তু বুজিও পোৱা নাছিলো, তেনেকুৱাতে লাভ হৈছিল। আকৌ এবাৰ মৌচুমী বাক আমি স্বাগতম জনাইছোঁ মোৰ চেনেলত, আৰু মই এটা কোৱেশ্যন সুধিবলৈ পাহৰি গৈছোঁ মেম, আপোনাৰ বাৰ্থডেটো কি আছিল? আৰু মেমৰ লাভ মেৰিজ হৈছিল নে? লাভ মেৰিজে হৈছিলে, লাভ মেৰিজ মই বহুত সৰু আছিলো তেতিয়া, হয়তো চাগে তেতিয়া লাভ কি বস্তু বুজিও পোৱা নাছিলো, তেনেকুৱাতে লাভ হৈছিল। মেম আপুনি অলপ আগতে কৈছে এইখিনি মান বাচ্চা এটা আছে, তাৰপিছত আপুনি ক'লে, তাৰপিছত কৈছে যে মই ছিংগেল আছোঁ, এইটো মেম কিয় মানে অলপ ক'লে আছিলে? মেম আপুনি প্ৰথমে কওক যে আপুনি লাভ মেৰিজটো কেনেকৈ কৰিলে? ফাৰ্ষ্ট টাইম মই পাৰ্চনেল লাইফৰ বিষয়ে এনেকৈ চবৰে আগত ক'ব ওলাইছোঁ। মই পাৰ্চনেল লাইফৰ বিষয়ে এনেই আগতে কাৰোৰ লগত আলোচনা নকৰোঁ, মানে নকৰোঁ কিয় এইবুলি নহয় যে বেয়া, মানে এইবুলি নকৰোঁ, মোৰ মনত বহুত দুখ লাগে, সেইটো কাৰণে মই পাৰ্চনেল লাইফৰ বিষয়ে আলোচনা নকৰোঁ। একচুৱেলি লাভ মেৰেজে হৈছিলে, লাভ মেৰেজ হৈছিল মানে মনে মনে বিয়া হৈছিলোঁ, তাৰপিছত বহুত সোনকালে আমাৰ ৰিলেশ্যনটো ফিনিচ হৈ গ'ল, আৰু মোৰ বেবিটো হোৱাৰ পাছতেই মোৰ ডিভাইডেশ্যন হৈছিলে, আৰু তেতিয়াৰ পৰা বৰ্তমান মোৰতো ছোৱালী এতিয়া ক্লাছ থ্ৰী পালে, মই তাই কেঁচুৱা হৈ থাকোঁ, তাই জন্ম হোৱাৰ পৰাই অকলে আছোঁ, অকলে তাই ডাঙৰ কৰিলোঁ, আৰু এতিয়া তাই অলপ ডাঙৰো হৈছে, আৰু মানে বিশ্বাস বা মৰম চেনেহ এইবোৰ বেছি জৰুৰী হয় ন এটা ৰিলেশ্যনশ্বিপত থাকিবৰ কাৰণে, আৰু মৰমটো যেতিয়া পোৱা নাযায় বা বাকী ছাইড ফালৰ পৰাও যেতিয়া বহুত খেলি মেলি আহি যায়, সেইটো আৰু জানাই চাগে বা জানি পাই গোটেইখিনি ডিটেইলছ নক'লেও, সেনেকুৱা খেলি মেলিৰ কাৰণে আমি আঁতৰি আহিব লগা হ'ল, আৰু আঁতৰি আহিলোঁ যে আহিলোৱেই, আৰু আজি বহুত বছৰ হ'ল মই তেখেতক দেখাও পোৱা নাই, আৰু চলি আছোঁ এনেকৈ। হয়তো কবলে সাহস কৰা নাছিল, এদিন দুদিনকে গৈ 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 লাষ্টত কলেগে, আৰু কলে ময়ো সৰু আছিলো তেতিয়া, ময়ো ইয়েছ দিলো, আমি মনে মনে বিয়াও হৈ গলো, তাৰপিছত আৰু তেতিয়া একচুৱেলি ভবা নাছিলো এনেকুৱা হ'ব বুলি পেলাই, হৈ গ'ল আৰু এনেকুৱা, এতিয়াতো বহুত বছৰ হ'ল, লাহে লাহে পাহৰিবও ধৰিছোঁ। মেম যেতিয়া বিয়া হৈছিল তেতিয়া ছাৰে কি কৰি আছিল? তেওঁ বিজনেছেই কৰি আছিলে, দোকান চোকান আছিলে, বিজনেছ কৰি আছিলে, আৰু জব নাছিলে একো, পাৰ্মানেণ্টলি এনেকুৱা একো নাছিলে, আছিলোঁ চলিব পাৰিছিলোঁ। মেম আপুনি কেতিয়াৰ পৰা মানে এই অভিনয়ত নামি পৰিলে? মইতো সৰুৰ পৰাই অভিনয়ৰ লগত জড়িত হৈ আছিলোঁ, আগতে স্কুলতে হওক, কলেজতে হওক, য'তে নহওক, মানে আমি ফেচাচ হ'লেও বা স্কুলত কিবা সাধাৰণ এটা সৰু ফাংচন হ'লেও তেতিয়াৰ পৰাই নাটক চাটক কৰিছিলোঁ, তাৰপিছত মই ডান্সো কৰিছিলোঁ সৰুৰ পৰাই, জড়িত আছিলোঁ নাটকৰ লগত বহুত সৰুৰ পৰাই, লাহে লাহে আৰু এনেকৈ এনেকৈ যেতিয়া ভাইমনে বিচাৰিলে তে গুচি আহিলোঁ ভাইমনলৈ। আৰু আমাৰ নেক্সট কোৱেশ্চন হ'ল আপোনাৰ জীৱনটো বহুত সৰুতে জীৱনটো মোৰ মানে মোৰ জীৱনটো ধ্বংস হোৱাৰ পাছতহে মই আৰম্ভ কৰিছো বুলি ক'ব পাৰি, ফাৰ্ষ্ট টাইমে মোৰ লাইফটো বৰবাদ হৈছে, তাৰপিছতহে আৰু আকৌ প্ৰথমৰ পৰা আৰম্ভ কৰিছো, মানে জীৱনটো বাচ্চা হোৱাৰ পাছত আকৌ পঢ়া আৰম্ভ কৰিছোঁ, পঢ়িও আছোঁ, কেঁচুৱাও ডাঙৰ হৈ আহি আছে, লাষ্টত তাইও এডমিশ্যন লৈছে, ময়ো ডিগ্ৰী কমপ্লিট কৰিছোঁ, এনেকুৱা নিচিনা হৈছে, তাইও পঢ়িছে ময়ো পঢ়িছোঁ, তেনেকৈ সমানে সমানে ডাঙৰ হোৱা নিচিনা হ'ল, আৰু তাৰ মাজতে অভিনয়টো বাদ দিয়া নাছিলোঁ, তাৰপিছত এটা লক্ষ্য লৈছিলোঁ যে জীৱনটোত যি হ'ল কেতিয়াও হাৰি নাযাওঁ, কেতিয়াও হাৰি নাযাওঁ, আৰু বহুত কৰিব লগা আছে, বয়সো বহুত আছে, বহুত কৰিব লগা আছে, বহুত আগুৱাই যাব লাগিব, আৰু যদি এইখিনি কথাকে ভাবি ঘৰত বহি থাকোঁ বা ঘৰতে সোমাই থাকোঁ, সেই একেটা কথাকে যদি চিন্তা কৰি থাকোঁ, জীৱনটোতো সেইখিনিতে ষ্টপ হৈ যাব, সেইটো কাৰণে বহুত ছোৱালীক ক'ব বিচাৰোঁ বা বহুতৰ কাৰণে মানে মই ক'ব বিচাৰোঁ, যদি সাহস লাগে কমচে কম আমাৰ নিচিনা ছোৱালীক চাওক, প্ৰেৰণা পাব,
কেতিয়াও পিছুৱাই চাব নালাগে, যিয়ে নহওক যে লাইফত এজন ল'ৰা হ'লেহে যে আমি আগুৱাই যাব পাৰিম বা ল'ৰা এজন হ'লেহে যে তেখেতৰ লগত থাকিলেহে জীৱনটো চলি যাব, সেইটো নহয়, অকলেও পাৰি। আৰু তেনেকেই ভাবি ল'লোঁ, এটা লক্ষ্য এটা আগত লৈ ল'লোঁ, লৈ আৰু আহিলোঁ, ওলাই আহিলোঁ, বহুত আগুৱাই আহিলোঁ আৰু ভগৱানৰ ওপৰতো বিশ্বাস আছে আৰু বেক হৈ নাযাওঁ আৰু, গৈ থাকোঁ এতিয়া আগুৱাই। তাৰপিছত মোৰ এটা লাষ্ট কোৱেশ্চন, এইবাৰ ভিডিঅ'টো ফিনিছ কৰিম, আপোনাৰ জানুৱাৰী মাহৰ প্লেন কি? জানুৱাৰী মাহত প্লেন বুলি ক'বলৈতো মই আশীৰ্বাদ থিয়েটাৰৰ লগত জড়িত হৈ আছো, আমিতো পিকনিক চিকনিক যাব নোৱাৰোঁ। থিয়েটাৰ কমপ্লিট কৰিয়ে যিহেতু মই ছোৱালীজনীক বহুত দিন হ'ল দেখা নাই আৰু চাৰিমাহ আছে, একে চাৰিমাহ কমপ্লিট কৰিহে মোৰ ছোৱালীজনীক দেখা পাম। চবতকৈ ফাৰ্ষ্ট টাইমটো মই টাইছৰতে যাম, টাইছত যাম, তাৰপিছত চাওঁ বাকী কি কৰোঁ। মেম আৰু আপোনাৰ ৰাইজক কি এডভাইচ দিব খুজিব এইখিনি? মই ৰাইজক কিনো ক'ম, ৰাইজৰ সন্মুখলৈ এবাৰ এনেকৈ প্ৰথমবাৰ আহিলোঁ আৰু চবকে কওঁ যে মোক ইমানো একো নালাগে, চবৰ পৰা মৰম দিলেই হ'ল, চবৰে মৰম যদি পাওঁ তেতিয়াহ'লে নিশ্চয় বহুত আগুৱাই যাব পাৰিম। লগতে মোৰ টিকি বেবীকণকো মৰম দিয়ক আৰু আগুৱাই যাওক। চবাই যিখিনিতে আপুনি আপোনালোকে শুনা পালে, সেইখিনিতে আমি ভিডিঅ'টো সমাপ্ত কৰিব লাগিব। So good night guys.